Hi friends, welcome to my YouTube channel. How are you? I hope you all are doing well. মই এতিয়া নদীৰ পাৰলৈ মাছ ধৰিবলৈ আহিলোঁ আপোনালোকে যদি বিচাৰে মোৰ লগত আহিব পাৰে নাৱত যাব লাগিব কিন্তু মই নাও চলাব জানো মই মাছ ধৰিবলৈ আহিলোঁ দেই এতিয়া নাৱত গৈ থাকিম জাল চাবলৈ যাম অ' মাছ এজনী পাইছিলোঁ কিবাকে এতিয়া সেইজনী গুচি গ'ল এইবাৰ কিন্তু কিবাকে এজনী ধৰিব লাগিব আকৌ দেই অঁ এইবাৰ মাছ কেইজনীমান পালোঁ আৰু এজনী পাইছোঁ এজনী উঠাই লওঁ আৰু মা মৰিলোঁ পৰিম এতিয়া হেই প্ৰভু মৰিলোঁ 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 আহিব নোৱাৰিছিল দেই মই মাছ চাবলৈ কিনো এজনী দুজনী পালোঁ গুচি যাব লাগিছিলে মই জালখন চাই এইবোৰ লোভ কৰি পেলাই এতিয়া মই মৰিলোঁ মৰিলোঁ কোনে চাব এতিয়া মোক মই সাঁতুৰিব নাজানো মই আজি সেই মই এতিয়া সাঁতুৰিব নাজানো ভালকৈ এতিয়া মোক কোনে বচাব কোনোবাই যদি দেখি আছে এতিয়া মোক আৰু ক'ব যেনে তেনে নাওখন উঠিব লাগিব দেই ঐ সেইটো বিষ্ণু নহয়নে সেইটো বিষ্ণু কি হৈছে সেইটো এই নৈখনৰ মাজত অঁ পিতকালি সেইটো বিষ্ণুৱে হয় এই নৈখনত মাজত সেইটো বিষ্ণুৱে হয় ই মাছ ধৰিবলৈ আহিছে চাগে চাওঁগৈচোন বৈ ওচৰৰ পৰা কিনো হৈছে ঐ পিতকলি সেইটোচোন বিষ্ণু একদম তাল লাল খাই পৰি আছে উঠিব পাৰিবনে নোৱাৰে অঁ ধনময় না সেইটো সেই বিষ্ণুৱে বৈচোন বৌ আৰু অকণমান সেই ওচৰৰ পৰা তাক মাতোগৈ গৈ ঐ বিষ্ণু তই এই যেনে তেনে সেই নাওখন লৈ পাৰলৈ আহ ঘৰত থৈ মেলি আহোগৈ ঐ পিতকলি আৰু ধনময় না আজি তহঁতি মোৰ মাৰ আগত মোক পৰিলোঁ বুলি নক'বি হা মই মাছহে ধৰি আছিলোঁ বুলি ক'বি নহ'লে মোক মায়ে মাৰিব দেউতাই পিটিব দেউতাইতো গমেই নাপায় আৰু যে মই মাক যে নোকোৱাকৈ আহিলোঁ আৰু মই ৰাতিপুৱা ভৰিটো দুখ পাইছিলোঁ হ'ব দে বিষ্ণু নক'বাও তোৰ সেই মাক কথাটো খালি বৌ এতিয়া আমি গোটেইকেইটা ঘৰত থৈ আহোগৈ আৰু মাছো পালোঁ বুলি ক'ম যদি বেলেগ কোনোবাই দেখিছে তোক লগাই দিবগৈ ৰ অলপ দেৰি আগত সেই ধনব ককা এইপিনেদি গৈছিলেহি হ'ব হ'ব বৌ বৌ ঘৰলৈ যাওঁ বৈ আৰু মোৰ হেৰি বিষ্ণু তোক থৈ আহোগৈ বৈ থেংক ইউ বাই বাই।